হঠাৎ আপোনাৰ মোবাইলত আতংকিত এটা বেলেগ ধৰণৰ শব্দ আহিছে নেকি মেছেজৰ জৰিয়তে, বা হঠাৎ আপুনি মোবাইলটো দলিয়াবলৈ চেষ্টা কৰিব নেকি এই মেছেজটো অহাৰ কাৰণে, চ' আপুনি ট্ৰাই নকৰিব, চাওক ভিডিঅ'টো। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাওঁ মোৰ ইউটিউব চেনেললৈ, লগতে আপোনালোকক লক্ষী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আপোনালোকক জনাব গৈ আছোঁ যে এটা ইনফৰ্মেটিভ ভিডিঅ', যিহেতু সকলোৰে মোবাইলত এটা বেলেগ ধৰণৰ এটা আতংকিত শব্দৰে এটা মেছেজ আহিছে। এই মেছেজটো হৈছে অসম চৰকাৰ তথা ভাৰত চৰকাৰৰ টেন ইণ্ডিয়া নামৰ কোম্পানীৰ জৰিয়তে, মানে আপোনাৰ মোবাইলত যিকোনো জৰুৰীকালীন দুৰ্যোগ অৱস্থাৰ পৰা জনসাধাৰণক সুৰক্ষাৰ বাবে এটা ইমাৰ্জেঞ্চি এলাৰ্ট দিবৰ কাৰণে এটা টেকনিকেলি টেষ্টিং কৰা হৈছে। চ' এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাব বিচাৰোঁ যে আপুনি ভুলতো যে আপোনাৰ মোবাইলত হঠাৎ এনেকুৱা আতংকিত কিছুমান শব্দৰ মেছেজ অহাৰ কাৰণে আপুনি মোবাইলটো হঠাৎ পেলাই নিদিব। চ' মোৰো এনেকুৱা হৈছিলে, মানে আচৰিত এটা নুশুনা শব্দ। চ' চাই পেলাই মই পঢ়ি পেলাই তাত মেছেজটো পঢ়ি গম পালোঁ যে এই মেছেজটোৰ জৰিয়তে কিছুমান টেকনিকেলি আপোনাৰ ইমাৰ্জেঞ্চি জৰুৰীকালীন দুৰ্যোগ ব্যৱস্থাত যেতিয়া আপোনাৰ মোবাইলত এলাৰ্ট দিব পৰা হ'বনে নাই। চ' এই টেষ্টিংটো কৰিবৰ কাৰণে কোম্পানীয়ে মানে টেষ্টিং কৰা হৈছিলে। চ' আপোনালোকে ভুলতো এনেকুৱা ধৰণৰ মানে মোবাইল দলিয়াই দিয়া বা এনেকুৱা হঠাৎ আতংকিত নহ'ব, আপোনালোকে অ'কে কৰি দিব, জাষ্ট ইমানে হৈ যাব।